নমস্কাৰ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক পুনৰবাৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো ধুলিৰ বাবেই এতিয়া ৰাইজে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে লংকাৰ শিলং ৰোডত ধুলিৰ বাবেই প্ৰতিবাদ সাব্যস্ত কৰিছে ধুলিৰ বাবেই লংকা উমৰাংচু পথ অৱৰোধ কৰিবলৈ বাধ্য হল প্ৰতিবাদকাৰী আৰু পথ চোৱাৰ নিৰ্মাণৰ দায়িত্বত থকা কৰ্তৃপক্ষৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে শ শ সৰু বৰ বাহন প্ৰতিটো মুহূৰ্তত পাৰ হোৱা এই পথ চোৱাক লৈ অকনো গুৰুত্ব নাই কৰ্তৃপক্ষৰ স্থানীয় জনতাই সাব্যস্ত কৰা প্ৰতিবাদৰ মাজতেই সৃষ্টি হয় তীব্ৰ তৰ্কযুদ্ধ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাইছো সেই বিশেষ খবৰটো লংকাৰ শ্বিলং ৰোডত ধুলিৰ বাবেই ৰাইজৰ প্ৰতিবাদ ধুলিৰ বাবেই লংকা উমৰাংচু পথ অৱৰোধ কৰিবলৈ বাধ্য হল প্ৰতিবাদকাৰী পথ চোৱাৰ নিৰ্মাণৰ দায়িত্বত থকা কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ শ শ সৰু বৰ বাহন প্ৰতিটো মুহূৰ্তত পাৰ হয় যদিও কাণসাৰ নাই কৰ্তৃপক্ষৰ স্থানীয় জনতাই সাব্যস্ত কৰা প্ৰতিবাদত সৃষ্টি হয় তৰ্কযুদ্ধ আৰক্ষীৰ উপস্থিতিতহে নিয়ন্ত্ৰণ হয় পৰিস্থিতি আৰু এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো ঈশান নিউজৰ দৰ্শকসকলক আৰু এনেধৰণেই ধূলিময় হৈ পৰে এই পথছোৱা আৰু নিৰ্মাণৰ দায়িত্বত থকা কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ আৰু তাৰ পিছতেই ক্ষুণ্ণ হৈ এইসকল জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছে এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো এনেধৰণে ধূলিময় হৈ পৰে এটা পথ ধূলিৰ বাবেই লংকা উমৰাংচু পথ অৱৰোধ কৰিবলৈ বাধ্য হল প্ৰতিবাদকাৰী আৰু এই মুহূৰ্তত আমি জনাইছো লংকাৰ শ্বিলং ৰোডত ধুলিৰ বাবে সৃষ্টি হৈছে প্ৰতিবাদ ধুলিৰ বাবেই ৰাইজে ব্যক্ত কৰে ক্ষোভ আৰু এনেধৰণেই আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে নিশা পৰ্যন্ত প্ৰতিবাদ সাব্যস্ত কৰিছিল কিছু সময় পূৰ্বেহে পৰিস্থিতি নিয়ন্ত্ৰণ হয় বুলি জানিব পৰা গৈছে এই মুহূৰ্তত মন্তব্য শুনাম আৰু এই মুহূৰ্তত আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক সেই বিশেষ খবৰ শ শ সৰু বৰ বাহন অহা এই পথছোৱাত কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে আৰু তীব্ৰ তৰ্কযুদ্ধ এটা কি করে কোথায় করতে লাগে
আমাৰ সমস্যাটো সমাধান হ'ব লাগে স্যার। আমি আবেদন দিছে যে কিছু এলেকাত সমাধান কৰি দিব লাগে। কাৰণ কৈছে